দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰতিটো মাহৰ শেষৰ ৰবিবাৰে ৰেডিঅ' মন কী বাত যোগে সন্মানীয় ৰাইজক সম্বোধন কৰে। তেখেতৰ তৃতীয় কাৰ্যকালৰ আজি দ্বিতীয়টো মানে মাহৰ শেষৰ ৰবিবাৰত মন কী বাত আমি তুলসীবাড়ী বহুমুখী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত উপভোগ কৰিলোঁ। বুদ্ধগড় অঞ্চলৰ ৰাইজ লগতে এই অঞ্চলৰ আমাৰ যিখিনি স্থানীয় পঞ্চায়তৰ প্ৰতিনিধি আছিল, প্ৰাক্তন প্ৰতিনিধি, তেওঁলোকৰ উপস্থিতি, আমাৰ জিলা সভাপতি লগতে দীনেশ মহন্ত ডাঙৰীয়া, আমাৰ প্ৰাক্তন জিলা পৰিষদৰ সদস্য লিটন কলিতা, লগতে নৰেন তালুকদাৰ, বলেন শীল, এইসকলৰ উপস্থিতিত এই মন কী বাত উপভোগ কৰিলোঁ। য'ত আমাৰ আটাইতকৈ ভাল কথা আজি শুনিবলৈ পালোঁ, যিটো আমি গম পাইছিলোঁ বা সকলোৱে বিদিত এই কথাটো যে চৰাইদেউক বিশ্বক্ষেত্ৰলৈ যি পৰিৱৰ্তিত হ'ল, তাৰ বাবে আমি মোদী ডাঙৰীয়াক আৰু আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱক ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, আমাৰ জ্যেষ্ঠ নেতা, প্ৰাক্তন ৰাজ্যিক সভাপতি আৰু দুবাৰকৈ মংগলদৈ লোকসভা সমষ্টিৰ তেখেত সাংসদ আছিলে। ইয়াৰ উপৰিও ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় সমিতিৰ অন্যতম সম্পাদকৰ দায়িত্ব তেখেতে নিৰ্বাহ কৰিছিলে। আৰু আমাৰ যি চিতা আয়োগ আছে, চিতা আয়োগৰ তেখেত বৰ্তমানলৈকে ভাইচ চেয়াৰমেন পদত আছিল। তেখেতক ভাৰত চৰকাৰে অৰ্থাৎ আজি যোৱা ৰাতি আমাৰ ৰাষ্ট্ৰপতি ডাঙৰীয়াই ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিছে। তাৰ কাৰণে আমি লক্ষ লক্ষ কাৰ্যকৰ্তা উৎসাহিত হৈছোঁ, আনন্দিত হৈছোঁ। আৰু ৰমেন ডেকা ডাঙৰীয়াক আমি দলৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। চাওক, এইটো এতিয়াও একো হোৱা নাই। আজি যোৱাকালি আমাৰ চি এম কনফাৰেন্স চলি আছে দিল্লীত, মুখ্যমন্ত্ৰী ডাঙৰীয়া দিল্লীতে আছে, কিন্তু অতি শীঘ্ৰেই মুখ্যমন্ত্ৰী মহোদয়ে সামান্য এটা ৰদ বদল কৰিব। কাৰণ ইতিমধ্যে পৰিমল শুক্লবৈদ্য ডাঙৰীয়া যিহেতু বৰাকভেলীৰ মন্ত্ৰী শূন্য হৈছে, বৰাকভেলীৰ পৰা এজন মন্ত্ৰী ল'ব, অন্যান্য হিচাপে আৰু ব্ৰহ্মপুত্ৰভেলীৰ পৰা এজন মন্ত্ৰী এই মন্ত্ৰীসভাত অন্তৰ্ভুক্ত কৰা ভাল কথা, শুভেচ্ছা দিছোঁ। ভোটাৰো ৰাইজেহে দিব, নহয় জানো, জনতা কাৰ লগত আছে ইলেকশ্যন হ'ব, কিন্তু মই গোপাল কাকতিক শুভেচ্ছা দিছোঁ, যিহেতু আমাৰ দলত তেওঁ আছিলে আৰু আমিয়ে আনিছিলোঁ এসময়ত ছাত্ৰ সন্থাৰ পিছত 2008 চনৰ পিছত। তাক সন্তুষ্টি অহন থাকিব, এইটো তেওঁ ব্যক্তিগত আমাক কোনো অসন্তুষ্টি কোৱা নাই। তেওঁ ৰিজিগনেশ্যন লেটাৰখন মই চালোঁ, তেওঁ ব্যক্তিগত কাৰণত ৰিজাইন কৰা বুলি কৈছিল আমাৰ আগত। তাৰপিছত মই কালি গম পাইছোঁ কোনোবা অন্য দলত বোলে যোগদান কৰিছিল। ভাৰতীয় জনতা পাৰ্টিৰ পৰা ওলাই গৈ আজিলৈ কোনো মানে ছাকচেছ হ'ব পৰা নাই। আৰ পি শৰ্মা ডাঙৰীয়া ওলাই গ'ল, নাইপাত্তা হৈ গ'ল। শংকৰ সিং বাঘেলা বিজেপিৰ পৰা ওলাই গৈছিল গুজৰাটত, নাইপাত্তা হৈ গ'ল। কল্যাণ সিং ডাঙৰীয়া প্ৰাক্তন মুখ্যমন্ত্ৰী আছিলে আমাৰ ইউপিৰ, ওলাই গৈছিল, আকৌ ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছিলে। ঠিক আছে, আমাৰ অসমত আছিল ইমৰা বৰঠাকুৰ, মুখ ঠেকাচা খাইছে কংগ্ৰেছৰ পৰা গৈ। ঠিক আছে, এই বহুদিন আগতে আছিলে উদয় শংকৰ হাজৰিকা, বেয়াকৈ মুখ ঠেকাচা খাইছে। আৰু এজন আছিল শৈলেন সোণোৱাল বুলি, তেওঁ ওলাই গৈছিল আজি কেইবাবছৰ আগতে। তেওঁ ইয়াতকৈ গোপাল কাকতিহঁতকৈ বহুত ওপৰৰ নেতা বহুত ওলাই গৈছে। গোপাল কাকতিটো মোৰ মণ্ডল সভাপতিও নাছিল, জিলা সভাপতিও নাছিলে, গমেই নাপায়, সেই স্তৰৰ কাৰ্যকৰ্তা তেওঁ নাছিলে। কিন্তু আমাৰ যিবিলাক বাগা বাগা নেতা ওলাই গৈ অন্য দলত গ'লে তেওঁলোকে তাত ছাকচেছ হ'ব নোৱাৰিলে। মই ভাবোঁ মান সন্মান যদি পায় বিজেপিতেই পায়, স্বাভিমান যদি আছে বিজেপিতে আছে, অন্য দলত নাই। এতিয়া শুনক, মই ৰঙীয়া কথা কৈছোঁ, আপুনি চিভিল হস্পিটেলখন ধুনীয়া হ'ব, এতিয়া নতুন বিল্ডিং, নতুন আন্তঃগাঁথনি হ'ব। ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে অনুমোদন দিছে, ইমিডিয়েট বিভাগীয় ইঞ্জিনিয়াৰক পঠাইছে। আমি এখন তেখেতক এপিল দিছিলোঁ যে 1986ত ৰঙীয়া ছাব ডিভিশ্যন গঠন হৈছিলে, কামৰূপ জিলাৰ উন্নত ছাব ডিভিশ্যন হৈছিলে, আৰু সেই ছাব ডিভিশ্যনটো যিটো পুৰণা ছাব ডিভিশ্যন, পুৰণা ছাব ডিভিশ্যন হিচাপে ইয়াত এখন অসম গণ পৰিষদৰ যেতিয়া চৰকাৰ আছিলে চিভিল হস্পিটেল হৈছিলে, আৰু সেই চিভিল হস্পিটেলখন পৰৱৰ্তী সময়ত আজি গোটেইখিনি ব্যৱস্থা হৈছে, যদিও দুটা এটা পইণ্ট কম আছে,